Hello everyone. Moi Dizu. So this is my first vlog. আৰু মই আপোনালোকৰ লগত নিজৰ ট্ৰেভেল খিনি শ্বেয়াৰ কৰিব বিচাৰিছো। ট্ৰেভেলিং নতুনকৈ আৰম্ভ কৰিছো যিহেতু সকলোবোৰ বস্তু মোৰ কাৰণে নতুনেই, এক্সপিৰিয়েঞ্চ তেনেকৈ বিশেষ নাই। আৰু এইটো আমাৰ ফাৰ্ষ্ট জাৰ্ণি আছিলে আমাৰ নিজৰ বাইকাৰ ক্ৰুৰ লগত, মিলেনিয়েল থ্ৰিল ৰাইডাৰ্ছ। আৰু জাৰ্ণি ফ্ৰম ডিগবৈ টু কাহো, এইটো আপোনালোকৰ আজি ফাৰ্ষ্ট পাৰ্টটো ইয়াত আপোনালোকে দেখিব। চ' লেটছ বিগিন। দাদা তো উঠি ল'ব লাগিছিলে আগত, এই ষ্টেণ্ড মাৰি কিনে হেৰি কৰি উঠ না, এনেকৈ নুঠিবি। দেই দাদা দাদা ফাইনেলি আজি বহুত মাহৰ পৰা আমি ৰেডি হৈ আছিলোঁ। ফাইনেলি দ্য ডে হেজ কাম। আজি আমি ওলাইছোঁ দঙলে, প্ৰথম আজি থাকিম ৱালঙত। এইটো দেখিছে আমাৰ নামৰ, ইয়াতে আমি কালি চাকি এগছ জ্বলাই গৈছোঁ। আজি সেৱা কৰি ৰাতিপুৱা ৰাইডটো আৰম্ভ কৰিছোঁ। Hey, thank you. Raincoat nalu edu raincoat nisna. ইয়াত আছে আমাৰ গাড়ীত দুজন মেম্বাৰ, হিমান্ত আৰু আমাৰ মৃন্ময়। বাকী 8জন গৈ আছোঁ আমি বাইকত। চ' টোটেল আমাৰ মিলেনিয়েল থ্ৰিল ৰাইডাৰ্ছ বাইকাৰ ক্লাবত 8জন ল'ৰা আছে আৰু আমি এতিয়া 7জন লগত গৈ আছোঁ। 2জন আমাৰ এক্সট্ৰা গাড়ীত গৈ আছে, তেখেতলোক আমাৰ লগৰ হয়, আৰু এজন ফাইনেল আমাৰ ডুমডুমাত আমি লগ কৰিমগৈ। নেক্সট আমাৰ ডেষ্টিনেশ্যন হৈ গ'ল ডাঙৰীয়া থান, বগাপানী। ইয়াত আমি চবেই এবাৰ সেৱা কৰি অৰিহণা আগবঢ়াই আমাৰ ৰাইড কণ্টিনিউ কৰিম। হেৰি আছে ন, এই পূজাৰী আছে চাগে, খোলা আছে ন? চ' আমি চবেই ইয়াত সেৱা কৰি ল'লোঁ আৰু এতিয়া আমি নিজৰ 8 ৰাইডাৰক লগ কৰিব গৈ আছোঁ। দেখিছে আমি ইয়াত ৰখি আছোঁ নিজৰ 8 নম্বৰ ৰাইডাৰ পৰাগৰ কাৰণে। হোৱাট ইজ দিছ ভিউ? কুঁৱলীৰ সাগৰ, এখন কুঁৱলীৰ সাগৰ। ধোঁৱা ওলাইছে, ধোঁৱা ওলাইছে। এনজয় দ্য ভিউ।
ডিৰাক গেট পাই গ'লোঁ এতিয়া আমি নিজৰ ILP কেইখন বনাই ল'ম ইনাৰ লাইন পাছ আপোনাৰ পাৰ পাৰ্চন 50 ৰুপিজকৈ লয় আৰু যদি আপোনালোকে অনলাইন বনায় তেতিয়া 300কৈ লয় চ' আমি ডিচাইড কৰিলোঁ যে আমি গেটত গৈ বনাম এইখিনি তেল জ্বলিব লাগিব তাৰপিছত তাৰ ঐ টুবলু ইমান চিন্তা নকৰিবি ঠিক হৈ যাব গাড়ী ইয়াতে কোৱাই ল না ইয়াতে বনাই ল ইয়াতে বনাই ল নেক্সট আমি নামচাই টাউনৰ ওচৰৰ পেট্ৰল পাম্পত নিজৰ নিজৰ টেংক ফুল কৰি লৈছোঁ আৰু তাৰপিছত আমি নামচাই টাউনতে ব্ৰেকফাষ্ট কৰি ল'ম নামচাইতে ক'ৰবাত ৰখি ব্ৰেকফাষ্ট সেই নামচাই টাউনতে ক'ৰবাত ব্ৰেকফাষ্টটো কৰি ল'ম এইটো পালোহিচোন টাউন ইয়াতে কৰি ল'ম তেতিয়াহ'লে কেতিয়াবা তেল ভৰাই কিনে ৰখি ব্ৰেকফাষ্টটো কৰি একেবাৰে ওলাই গ'লে হ'ল চব কৰিলে তেল কৰিব চাওঁ দুটা এটা এই চাই পেলাই অনা নাই নেকি চ' গাইজ আমি এতিয়া ব্ৰেকফাষ্টটো কৰি ল'লোঁ তেলো ভৰাই ল'লোঁ নেক্সট আমি ডাইৰেক্ট ৰখিমগৈ পৰশুৰাম কুণ্ডৰ ব্ৰিজৰ ওপৰত ৰখিলোঁ পিছফালৰ পৰা কোনোবা এটা হৰ্ণ মাৰিছিলে the unexpected কেনেকৈ পৰিলি এই ষ্টেণ্ডটো সদায় ডাবল ষ্টেণ্ড কৰিবি দেই ইয়াত এই ষ্টেণ্ডটো সোমাই গৈ কিনে মুতিব যাওঁতে এটা মানুহ যা বিকুৱে তোৰ বাইক ঠিক আছে নে তই লৈ আগে যা ই ধৰি থাকক বাইকখন নিজৰ এইবোৰ জেগাত বাইক ৰখাওঁতে সাৱধান সেইকাৰণে জেগাবোৰ চাই ল'বি প্ৰথম এই মিনটোক আগৰ পৰা আঁতৰাচোন আৰে নহয় পিছফালে কোন আছে কোন নাই এবাৰ চাব লাগে মই চাই লাহে লাহে আহি আছোঁ আগফালে গায়ে হৈ থাকে ঐ দীপ তই 1 নম্বৰত যাচোন তই 1 নম্বৰত যা সেইকেইটা বহুত স্পীড চলাই আছে তই আগত যা তোমাৰ বাইকখন ই লৈ গ'ল ছাছপেনশ্যনটো অকণমান ঘটক মাৰেনে অঁ অঁ আৰে বিকু অহা নাই লাহে লাহে সৰু এক্সিডেণ্ট এটাৰ কাৰণে আমি ৰখিবলগীয়া হৈছিলে লগৰজনৰ বাইক পৰি গৈছিলে আৰু না এতিয়া আমি গৈ পেলাই চিধা আৰু পৰশুৰাম কুণ্ডৰ ব্ৰিজতে অলপ ব্ৰেক ল'ম তাৰপিছত আকৌ আমি কণ্টিনিউৱাছ জাৰ্ণি কৰিব ষ্টাৰ্ট কৰিম চ' হিউ উই গো এগেইন
এইটো খোল হয় দেৱ এইটো খুলি দে পূৰা নতুনকৈ লগাম গম পাইছ চ' ফাইনেলি আমি দলঙৰ ওপৰত ৰখি মেলি নিজৰ নিজৰ লাগেজখিনি চেক কৰিলোঁ আৰু যাৰ যাৰ লাগেজ ঢিলা হৈ আছিলে গোটেই লাগেজখিনি আকৌ ফিক্স কৰি মেলি আমি অলপ এনাৰ্জি গোটালোঁ অলপ দেৰি বহিলোঁ হাৱা খালোঁ আৰু লগতে আমি এনাৰ্জি ড্ৰিংকছ ল'লোঁ যোনে যোনে ল'ব বিচাৰিছিলে চ' নেক্সট আমি ফটো উঠালোঁ চবেই আমাৰ গ্ৰুপ ফটো তুলিলোঁ ছিংগল ফটো ল'লোঁ আৰু তাৰপিছত আমি আকৌ ৰেডি হৈ গ'লোঁ নেক্সট ষ্টপ হাইলিমৰ কাৰণে এইটো মাতি আছে চ' নেক্সট আমি হাইলিমত চিধা লাঞ্চ কৰিবলৈ ৰখিম আৰু ইয়াত মোক দেখিব পাৰে আপোনালোকে বুকত তেলমাল খাই আছোঁ আৰু খোৱাৰ ইচাৰা কৰি আছোঁ কিন্তু চবে ক'লে যে ইয়াত নহয় ওপৰত খামগৈ চ' মই আকৌ বাইক ঘূৰাই ওপৰলৈ ষ্টাৰ্ট কৰি দিলোঁ চ' ফাইনেলি এখন হোটেল পাই গ'লোঁ য'ত তেখেতলোকে ক'লে যে ভাত আৰু মাংস এভেইলেবল আছে চ' আমি ৰখি গ'লোঁ ভাত খাবলৈ নেক্সট দেখিছে MTRৰ মাধুৰ্য মই তাক কলীয়া বুলি কওঁ চ' সি আছে মোৰ লগত ষ্টাইল মাৰিছে আচ্ছা চ' লাঞ্চ কৰি হৈ গ'ল এতিয়া আমি চিধা গৈ আছোঁ নন ষ্টপ ৰাইড আমাৰ ৰাস্তা বন্ধ আছে বুলি শুনিছোঁ চ' ৰাস্তা য'ত আমাৰ বন্ধ পাম তাত ৰখি দিম গৈ পেলাই চ' আনটিল দেন কণ্টিনিউৱাছ জাৰ্ণি কৰি আছোঁ পিছে মাংস 100 টকা আৰু ভাত 150 টকা থালি বাকী ভিউ এনজয় কৰক চ' আমি পাই গ'লোঁ হাৱাই জাংচন ৰাইট চাইডে নামি গৈ গুচি গ'লে হাৱাই পাই যায় আৰু আগত ৰাস্তা ক্ল'জ আছে চ' আমি ইয়াতে অকণমান দেৰি লৈ ল'ম অইল ডিপু 8 কিলোমিটাৰ সেইফালেতো যাম তো আমি হেৰিলৈ কোনফালে যাব লাগিব মই সেইফালে ৰখাওঁগৈ দেই বাইকখন এডোখৰত মই ৰিক্স নলওঁ ওৱান চাইড অঁ কেনেকুৱা এই চব একে আগত পৰিলে চব একে আহিলে চ' আমি নিজৰ গাড়ী টিমটোৰ কাৰণে ৰখি আছোঁ দুজন গাড়ীত আছে চ' ইয়াত আমি অলপ দেৰি ব্ৰেক ল'ম আৰু তাৰপিছত আকৌ আমি জাৰ্ণি ষ্টাৰ্ট কৰি দিম চ' আমি কণ্টিনিউৱাছলি চলাই থকাৰ পিছত
এৰাউণ্ড 45 মিনিটছ টু 1 আৱাৰ ব্ৰেক এটা ল'লোঁ আৰু তাৰপিছত অলমষ্ট আমাৰ টাইম হৈ গৈছিল ৰাস্তা খোলাৰ চ' আমি আকৌ ওলাই গ'লোঁ আপোনালোকে দেখিছে ইয়াত ভিউ ইমান ধুনীয়া হৈ আছে ৰাইট চাইডে ধুনীয়া নদীখন বৈ গৈ আছে লগতে পাহাৰ ছানছেট টাইম চ' ৰ'দ নপৰাৰ লগে লগে ঠাণ্ডা লাগিব ষ্টাৰ্ট হৈ যায় চ' আমি লাহে লাহে আগলৈ গৈ আছোঁ একজেক্টলি নাজানো আগত কি আছে মানুহে কোৱা মতে ৰাস্তা ধৰ কাটিং কৰি আছে চ' বহুত বেয়া ৰাস্তা চ' ধূলি পাথৰ আৰু কি আগত আমাৰ কাৰণে ৰৈ আছে আমি গম নাপাওঁ কিন্তু তেতিয়ালৈকে আপোনালোকে ইমান ধুনীয়া নদীখন পাহাৰখন আৰু আমাৰ লেফ্ট চাইডে এখন পাহাৰ ৰাইট চাইডে পাহাৰ ফ্ৰণ্টত পাহাৰ ৰাইট চাইডে লগত নদী গোটেইখিনি বস্তু ধুনীয়াকৈ আমাৰ চিনিক ভিউটো এনজয় কৰক এণ্ড হোপফুলি আপোনালোকে আমাৰ লগত তেনেকৈ গোটেই ৰাস্তাটো এনজয় কৰিব পাৰিছে ইয়াত আপোনালোকে দেখিছে ৰাস্তা পূৰা বালি এইফালে পাথৰ খান্দা আছে পাহাৰ গোটেই পাথৰ পৰি আছে ৰাস্তাত এইফালে লেফ্ট চাইডত পাথৰ ৰাইট চাইডত পাথৰ ইমান ডাঙৰ পাথৰ অভিয়াছলি চ' ৰাস্তাৰ কাম চলি আছে হ'লেও আপোনালোকক এনেকুৱা ৰাস্তাৰ মাজেদি আপোনালোকক ভিউ দেখাবলৈ লৈ যাওঁ চ' লেটছ গ' চবখন ভৰাই লওঁ ইয়াৰ পৰা আৰু হাৰ্ডলি 15 মিনিটছমান বাকী আছে আমাৰ ৱালং হোমষ্টে পাবলৈ তুলাং হোমষ্টে চ' মোৰ বেটেৰী অলমষ্ট ডাউন আৰু কাৰ্ড অলমষ্ট ফুল চ' বাকীখিনি আমি নেক্সট পাৰ্টত চাম চ' আনটিল দেন চি ইউ এণ্ড বাই বাই